তো নমস্কার গাইস, কথাটো হল এনে ধরনৰ মানুহে কব কেনে ধরনৰ, কিন্তু মানে বেশি এক্সাইটেড নাকি আজি মই। আজি আইব আমার মরমের শিল্পী হিয়ার আমুথু, নাকি নামেরে নামাকরণ করেন তেখেতক। তো আইব আমার মরমর কলিজার এটুকুরা জুবিন দা। তো জুবিন গার্গ আহিব আমার বাকাইদারির বুকুত আজি শেষ নিশা, আর বিশেষকে মানে 4 তারিখ আজি, আজির পর বিহু সমাপ্ত। আর ইমান দিনে বিহুর লগত অতপ্রতভাবে জড়িত হই, আজি মানে এনেকুৱা যেন লাগিব আমার বিহু যেতিয়া শেষ হব, মানে কি কম, মানে যে ছোৱালী বিয়া দিলে যখন ঘর যেনেকুৱা অনুভব হয় তেনেকুৱা এটা অনুভব হব আমার। যেতিয়া আমি আজি রাতে বিহু শেষ হব, আমার আনন্দ উল্লাস করে গুছি যাম, কাইলৈ যেতিয়া আমি বিহুতলিত আহিম, নিমাময় পরিবেশ, এফালে রোদ দিব পকা রোদ, আৰু লগতে আমি খোৱা ছানার টোপোলা বা যিকোনো কাগজৰ টুকুৰাবোৰ উৰি থাকিব। এদিন এদিন সেইখন ফিল্ডতে মানুহ আছিল, আৰু কালি দিনটোত কাগজৰ টুকুৰা উৰি থাকিব। সেই ছবিখন মানে মোৰ বুকু একদম ক'ৰবাত আঘাত লাগি যায়, সেইখন ছবি মোৰ চাব ইমান বেয়া লাগে, মানে কি কম আৰু। মানে যে নহওক, তেনেকৈ বিহু প্ৰতি বছৰে আহিব, এইবাৰো আমাৰ মাজলৈ বসন্ত আহিলে আৰু নেক্সট ইয়াৰো আহিব। কিন্তু আমি সেই বিহুৰ কাৰণে বহুত দিন যোৰা কষ্ট কৰোঁ, আৰু সেই কষ্টৰ ফলত আমাৰ সেই বিহুৰ দিনটো সুকলমে যোৱাটো আমি বহুত কষ্ট কৰোঁ। তেনেকৈ ৰাইজৰ সহযোগত বিহুবিলাক সুকলমে যায়, আৰু যিয়ে নহওক আৰু সেইবিলাক আহি থাকিব, গৈ থাকিব, উপায়টো নাই, দুখ লাগিলেও সহ্য কৰিব লাগিব। আৰু কথাখিনি যদি একমত আপোনালোকে কমেণ্ট এটা কৰিবচোন, সঁচাকৈ মোৰ বহুত বেছি বেয়া লাগে। তো দেৰি নকৰোঁ, আজিৰ বাবে মই আৰম্ভ কৰিছোঁ আৰু গৈ আছোঁ মই বাকাইতাৰীলৈ, য'ত আহিব জুবিন গাৰ্গ। আপোনালোক দেখুৱালৈ আজি এটা ভিডিঅ' আপলোড দিছোঁ, আপোনাৰ 2 তাৰিখৰ যিটো ভিডিঅ', কালি এডিট কৰিব পৰা নাছিলোঁ কাৰণে 3 তাৰিখৰ ভিডিঅ' কালি দিয়া হ'ল। তো 2 তাৰিখটো আজি দিছোঁ, আৰু জুবিনৰ ভিডিঅ'টো মই কালি দিম চাগে, যদি আপোনালোক বৰ যদি একো অসুবিধা নহয় তেনেকৈ মই কালি দিবলৈ চেষ্টা কৰিম এইটো ভিডিঅ'। তো দেৰি নকৰোঁ, ব'লক যাওঁগৈ আৰু তাতে। এনেকৈ আহি পালোঁ বাকাইদাৰী আঞ্চলিক ৰঙালী বিহু সন্মিলনীৰ বাকৰি, আৰু মানুহ চাওক আপোনালোকে, যিফালে চাওক সিফালে কেৱল মানুহে মানুহ, সোমাই যাব চেষ্টা কৰিছোঁ ইফালে, আৰু গৈ আছোঁ বাৰু সোমাই কিনে চাওক আপোনালোকে ইমান মানুহ আছফালে। তো সেনেকৈ সোমাই গৈ গৈ জাগা যে পাওঁ নাপাওঁ তাকে মানে সন্দেহ লাগি আছে আৰু। তো এতিয়া ভিতৰলৈ সোমাই যাওক, আৰু ভিতৰলৈ সোমাই গৈ আপোনালোক যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম জুবিন দাৰ প্ৰগ্ৰেম। তো চাই থাকক ভিডিঅ'টো শেষলৈকে, বহুত বেছি মজা হ'ব আজি, সঁচাকৈ কৈছোঁ আজি বহুত বেছি মজা হ'ব আপোনালোকে। আমাৰ সুফল দা সদায় দৰে আজিও তেখেত উপস্থিত হৈ আছে এইখন মঞ্চত, আৰু ইফালে কাৰ্যকৰী সভাপতি, আৰু ইফালে আমাৰ ৰাকেশ চক্ৰৱৰ্তী দাদা। অনুভৱ কেনেকুৱা আজি জুবিন গাৰ্গ আহিব আপোনালোকৰ বাকাইদাৰী বুকুত? অনুভৱ মানে ভাবিব নোৱাৰা অনুভৱ, আমি কল্পনা কৰা নাছিলোঁ যে আমি জুবিন গাৰ্গক আমাৰ বাকাইদাৰী নিচিনা ভিতৰুৱা গাঁও এখনত আনিব পাৰিম। আৰম্ভণিতে আমি যেতিয়া কমিটি ফৰ্ম হয় তেতিয়াই আমাৰ বহুত ভয় লাগিছিল, কিন্তু দেখিলোঁ আমি কাৰ্যত মানে ভয় কৰি যে লাভ নাই, যিকোনো সত্যত থাকিলে সকলো কামে কৰিব পাৰি, তাৰ প্ৰুফ এটা আমি পাবলৈ ওলাইছোঁ। ধন্যবাদ থাকিল কাৰ্যকৰ সভাপতি ডাঙৰীয়ালৈ আৰু ৰাকেশ দা। তো সুন্দৰ পৰিৱেশ ইতিমধ্যে গোটেই বিহুতলি ৰাইজেৰে ভৰি পৰিছে, জুবিন গাৰ্গৰ অপেক্ষাত সকলোৱে আছে, সুন্দৰ এক সাংস্কৃতিক অনুষ্ঠান চাব বুলি সকলোৱে আশা কৰিছে, আৰু বিগত 4 দিনত সুন্দৰ এক আয়োজন কৰিছে সোণালী জয়ন্তী বৰ্ষ বাকাইতাৰী আঞ্চলিক ৰঙালী উদযাপন সমিতিয়ে। সকলোকে বিহু ৰঙালী বিহুৰ শুভেচ্ছা থাকিল, আপোনালৈ থাকিল ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা। ধন্যবাদ। আৰু সেইফালে আছে আমাৰ কমিটিৰ যি অতপ্ৰতভাৱে বিহুখনৰ লগত দিন ঠিক হওয়ার লগে তেওঁলোকৰ নিষ্ঠা আৰু সততাৰে কৰা কামৰ ফল আজি জুবিন গাৰ্গ আহিছে আমাৰ এই বাকাইতাৰী বুকুত। কেনেকুৱা অনুভৱ দাদা? ভাল লাগি আছে। আপোনাৰ? ভালে লাগি আছে, আমি অপেক্ষাত আছো, অতি সুন্দৰ অনুভৱ, এনেকুৱা এটা মুহূৰ্ত পাম জীৱনত প্ৰথম মানে পাইছো, আৰু জীয়াই থকা দিনকেইটাত পাম যে নাপাম তাৰ আশা নাই, গতিকে যথেষ্টখিনি এনজয় কৰিছো আৰু আমি গোটেই বাকাইতাৰীবাসী ৰাইজে বহুত ৱেইট কৰি আছো তাৰমানে। আৰু তেখেত হল আমাৰ খাদ্য বিভাগত থকা এক সক্ৰিয় সদস্য, আৰু আপোনাক ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো। আজি জুবিন আহিব, আপোনাৰ অনুভৱ কওক। অনুভৱ খুব ভাল লাগিছে, আমি ৰোমাঞ্চিত হৈ আছো, জুবিনক আমি অধীৰ আগ্ৰহেৰে বাট চাই আছো, আমি তেওঁৰ সংগীত অনুষ্ঠানক গোটেই ৰাইজে উপভোগ কৰিম বুলি আমি অধীৰ আগ্ৰহেৰে বাট চাই আছো, গতিকে ৰাইজে শান্তিপূৰ্ণভাৱে জুবিনৰ প্ৰগ্ৰাম উপভোগ কৰক। আমি 5 বজাৰ পৰা আমাৰ মোটামুটি পেণ্ডেল ফুল হৈ গৈছে, গতিকে এতিয়া আমি জুবিন অহালৈকে আমি অপেক্ষা কৰি আছো অধীৰ আগ্ৰহেৰে। তো কুশল দা কিবা এটা কব বিচাৰিছে? আমাৰ আজিৰ বিশেষ অনুভৱ বাকাইতাৰীৰ সোণালী জয়ন্তী বৰ্ষৰ আঞ্চলিক ৰঙালী বিহু সন্মিলনে জুবিন গাৰ্গ আহিব, এই কথাটো লৈ
প্রথম মই কৃতজ্ঞতা জ্ঞাপন কৰিছো উদযাপন বাকাইদিৰ আঞ্চলিক ৰঙালী বিহুৰ জন্মলগ্নৰ সন্মানীয় সভাপতি সম্পাদকৰ পৰা আৰম্ভ কৰি আজিৰ এইখন উদযাপন সমিতিৰ সমূহ বিষয়ববীয়া আৰু উপসমিতি সমূহলৈ কাৰণ জুবিন গাৰ্গক বহুতে ভাবে এটা সপোন আৰু এই সপোনটো কিছু সময়ৰ পিছত আমি বাস্তৱ ৰূপায়িত কৰিবলৈ গৈ আছো ৰাইজলৈ অনুৰোধ শৃংখলাবদ্ধভাৱে অনুষ্ঠানটোৰ সামৰণি মাৰিলে আমি ভাল পাম
Facebook, the same as to follow. Bye bye.